হেরস্তো মই আছো এখন স্কুলত এইটো ক্লাসরুম এইটো ক্লাসরুম আর এই স্কুলখনৰ দৰে হয়তো পৃথিৱীত কোনো স্কুল দেখা নাপাব বহুতে নাজানে এইখন স্কুল আছে আমাৰ অসমতে যিখন স্কুলত কোনো ফিজ নালাগে সম্পূৰ্ণ বিনামূলীয়া নহয় প্লাষ্টিক আপোনাৰ ঘৰত যি প্লাষ্টিক আছে বেয়া প্লাষ্টিক ইয়াত জমা দিব লাগিব এইটোৱে হৈছে স্কুলৰ ফিজ এইখন স্কুলৰ আপোনাৰ বয়স চাই কোনো ক্লাছ পাতি নিদিয়ে আপোনাৰ টেলেণ্ট চাই ক্লাছ যে আপুনি কিমানত পঢ়িব যোগ্য সেই চাই ক্লাছ দিব তো এইখন স্কুল আজি অলপমান দেখাম বুলি ভাবিছোঁ ভালদৰে ভিডিঅ'টো মনোযোগেৰে চাওক বলক ভিডিঅ'টো আৰম্ভ কৰোঁ গাড়ীৰ পৰা তো ৰাতিপুৱা 7টা বাজিছে তো এখন এনেকুৱা স্কুল দেখাব গৈ আছোঁ আজি যিখন স্কুলক ইংলেণ্ডৰ অক্সফৰ্ড ইউনিভাৰ্চিটিয়ে গ'ল্ড ষ্টেণ্ডাৰ্ড ইণ্টাৰনেশ্যনেল হোষ্ট এৱাৰ্ড দিছে অক্সফৰ্ডৰ পৰা বহুত ল'ৰা ছোৱালী ইণ্টাৰ্ণশ্বিপ ল'বলৈ ইয়াত আহে অসমত চাওক ছুইজাৰলেণ্ডৰ জেনিভাৰ ইউএনত কি কৈছে স্কুলখনৰ কথা Akshar Foundation is a women-led NGO based in India. যিখন স্কুলৰ কথা আমাৰ নৰেন্দ্ৰ মোদীয়ে কৈছে সেইখন স্কুল অসমত আছে জানেনে অসম কে কামৰূপ মেট্ৰ'পলিটন ডিষ্ট্ৰিক্ট মে অক্ষৰ ফৰম ইজ নাম কা এক স্কুল ষ্টবলক দেশ অক্সফৰ্ডৰ পৰা ল'ৰা ছোৱালী আহি ইণ্টাৰ্ণশ্বিপ কৰা এখন স্কুল অসমত আছে সেই স্কুলখনত গৈ আছোঁ আৰু তাত কেনেকুৱা কি ষ্টাইলত শিক্ষা দিয়া হয় দেখাম গোটেই কনচেপ্ট আপোনাৰ চেঞ্জ হৈ যাব শিক্ষাৰ ক্ষেত্ৰত চলো এতিয়া গড়চুক গৈ আছোঁ স্কুলখন মানে গড়চুকত আছে গড়চুক পামুহিত আছে গড়চুকৰ পামুহিত পামুহি গড়চুক তাতে আছে স্কুলখন আৰু সেই স্কুলখনত মানে ইণ্টাৰনেশ্যনেল মিডিয়াবিলাক বহুত আহে আহি পালোঁ আমি গড়চুক সেইটো হাৱে হয় এতিয়া ই লোকেশ্যন মাৰি আছে স্কুলখনৰ কি নাম স্কুলখনৰ অক্সৰ ফৰম অক্সৰ ফৰম না কি বোলে আমি আহি পালোঁ স্কুলখন অলপমান গলিৰ ভিতৰত এইখনে অক্ষৰ ফাৰ্ম আৰু ইয়াত 18 বজাৰ পৰা 2টা বজাত গেলি এণ্ট্ৰি আৰু 4.5 মিনিট আছে তাৰপিছতে যাব পাৰি ভিতৰত অলপমান মনোযোগ দি ভিডিঅ'টো চাওক শিক্ষাৰ ক্ষেত্ৰত কি কৰিছে স্কুলখনে ইয়াৰ ভিতৰত প্লাষ্টিক আছে ইয়ে তো ভিতৰত মই গাড়ীখন থোৱাৰ পিছতে এখন গাড়ী আহিল আৰু ষ্টুডেণ্টবিলাকে হাতত প্লাষ্টিকৰ টোপোলা লৈ লৈ ক্লাছ কৰিব আহিছে আহক প্লাষ্টিকখিনি ক'ত থৈ দিয়ে আমি এতিয়া চাম প্ৰতি বৃহস্পতিবাৰে ঘৰত যিমান প্লাষ্টিক আছে এই প্লাষ্টিক এনেকৈ লৈ আহি ইয়াত জমা দিয়ে এইটোৱে হৈছে স্কুল ফিজ ৱাও তো ক্লাছৰুমবিলাক এনেকুৱা স্কুলখনৰ পুৰা অ'পেন ইয়াতে অক্সফৰ্ডৰ ষ্টুডেণ্ট আহি ইণ্টাৰ্ণশ্বিপ কৰি যায় বিভিন্ন দেশ বিদেশৰ এতিয়া এটেণ্ডেঞ্চ লোৱা হ'ব তো ইয়াত আহি সকলোৱে পিছফালে লাইন পাতিলে আৰু এতিয়া প্লাষ্টিক জমা দিব নে কি কৰিব চাওক Sachin? Yes, miss. Hazuma? Yes, miss. Imram Shia? তো প্ৰতি বৃহস্পতিবাৰে প্লাষ্টিক জমা লয় আৰু কোনে কোনে প্লাষ্টিক আনিছে আনা নাই এটেণ্ডেঞ্চটো লৈ ল'লে এতিয়া জমা দিব প্লাষ্টিক অ'কে এতিয়া প্লাষ্টিক ক'ত থ'ব সেইটো দেখাই আছোঁ আৰু ক্লাছৰুমবিলাক চাওক অ'পেন ক্লাছৰুমটো একবাৰ চাওক না এটা কিবা আশ্ৰমৰ ফিলিংছ কি মজা লাগিছে এইটো এটা ক্লাছৰুম ভিতৰত ডেস্ক বেঞ্চবিলাক চাওক কি ধুনীয়া আৰু এতিয়া সেনেকুৱাকৈ সকলো ল'ৰা ছোৱালী লাইন পাতি গৈ আছে এইফালে প্লাষ্টিক থোৱা যা ঠাই আছে তাত থ'ব আৰু ইয়াৰ পৰা ৰিচাইকেল কৰি লৈ যোৱা হ'ব ইয়াতে প্লাষ্টিক থ'ব ৱাও এটা প্লাষ্টিক পঠাই আছে ইয়াতে আকৌ স্কুল ফিজ নালাগে কমপ্লিটলি ফ্ৰী হয় তেওঁলোকৰ আৰু এইখিনিদি আমি কি কৰিম এতিয়া অলপ ক্লাছ আফটাৰ ক্লাছ ষ্টুডেণ্টখিনি এইখিনি ছেগ্ৰিগেশ্যন কৰিব কোনটো প্লাষ্টিক কোনটো আমাৰ হাত যাব ইয়াত এনেকুৱা বনোৱা আছে তো তেওঁলোকক এনেকুৱাকৈ ভাগ ভাগ কৰি আমি সেই ছেগ্ৰিগেশ্যন কৰিম কৰি কি কৰিম আমি ইক' ব্ৰিক্স বনাম ইক' ব্ৰিক্স কি হয় ষ্টুডেণ্টবিলাকে ইয়াতে প্লাষ্টিকৰ বটলত সেই ছিংগল ইউজ প্লাষ্টিক বা চিপ্ছৰ পেকেটছবিলাক যোনবিলাক আছে এইটো ভৰাই কিনে এনেকুৱা ইক' ব্ৰিক্স বনায় এতিয়া স্কুলখনৰ ক্লাছ ছিষ্টেম নৰ্মেল স্কুলৰ দৰে নহয় এজন ল'ৰাই যদি মেথছত ক্লাছ 2ত পঢ়ি আছে ইংলিছত ক্লাছ 10তো পঢ়ি থাকিব পাৰে মই অলপ সৰু সৰুকৈ কৈ আছোঁ যিহেতু স্কুল তো ইয়াত পঢ়ি কেনেকুৱা লাগিব চাওক না কি ধুনীয়া অ'পেন পৰিৱেশ চাওক আৰু ইয়াত শিক্ষকে শিকাই আছে ইয়াত আপুনি পঢ়ি আছে এতিয়া সেইখিনি ল'ৰা ছোৱালী তাত যাব আৰু সেইখিনি ল'ৰা ছোৱালী তাত যাব এতিয়া ক্লাছ আজিৰ পৰা আৰম্ভ মানে 8টাৰ পৰা ক্লাছটো আৰম্ভ হৈ যায় দিয়ক 8টাৰ পৰা তো ইয়াত কোনো সেৱা CBSE মানে কোৰ্ছ দিয়া নহয় সম্পূৰ্ণ এটা বেলেগ টাইপৰ কোৰ্ছ ইয়াত শিকোৱা হ'ব হয় মানে যি কোৰ্ছ ষ্টাডি কৰিবলৈ বেলেগ বেলেগ দেশৰ পৰা মানুহ আহে এতিয়া ভালকৈ বুজি লওঁ আহক কেনেকৈ ইয়াত শিকোৱা হয় কেনেকুৱা ছিষ্টেমত আৰু ইয়াত গৌৰৱ ছাৰ আছে স্কুলখনৰ ছাৰ হয় তো ছাৰ ইয়াত মানে বয়স চাই ক্লাছত নিদিয়ে ইয়াত যেতিয়া ষ্টুডেণ্ট আহে কি কৰে কওকচোন আমি সৰু এটা টেষ্ট লওঁ তাতে আমি বেচিক চাওঁ ষ্টুডেণ্টে কি পাৰে কি নাই এলফাবেটছ পাৰি আছে নে নাই নম্বৰছ পাৰি আছে নাই ধৰি লওক কোনোবা ষ্টুডেণ্ট যদি 9-10 ইয়াৰ্ছৰ হয়
বাট বেসিক এলফাবেটস না জানে হি লেভেল 1 অপ আরম্ভ কইব ওকে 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 কিন্তু আকো যদি হি ম্যাথসত ভাল আছে তেনে হলি ম্যাথসরি লেভেল 2 না হলে লেভেল 3 থাকিব আচ্ছা তার মানে বেলেক বেলেক সাবজেক্টৰ বেলেক বেলেক ক্লাস যদি এজন লড়াই ম্যাথস গণিত ভালকে পারে তা গণিতত হায়ার বহাব আর যদি অসমে ভালকে না জানে অসমিয়াত হৰু ক্লাসৰ লগত বহাব ওয়াও তো আহক এতিয়া একবার স্টুডেন্টৰ লগত কথা পাতু আর কি কোর্স দিয়া হয় কোর্সটো একবার চাই লও ইয়াত সেবা চলি আছে নে সিবিএসসি কি কোর্স চলি আছে মানে তো কারেন্টলি মানে আমার যান হায়ার লেভেলের স্টুডেন্টস আছে তেহত এন আই ও এস ওর কোর্স করে আছে এটা কি হয় এন আই ও এস টু এটা আমার ওপেন ইনস্টিটিউট হয় যত মানে তেহত ওপেন কে পরীক্ষা দিব পারে ওকে ওকে আদার দেন ম্যাট্রিক আর সিবিএসসি আর একটা কোর্স আছে আচ্ছা আচ্ছা তো সেবাউন হয় মানে সিবিএসসি ও হয় এন আই ও এস এন আই ও এস ওকে ন্যাশনাল ইনস্টিটিউট অফ ওপেন স্কুলিং ওকে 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 যেনে কি আমার স্টুডেন্টস গুলাকে ঘর থাকি পিনে এক্সাম দিয়ে যেনে কি ম্যাট্রিক তেনে কি আমার স্টুডেন্টস আমার স্কুলত আহে তেহত প্রপার ক্লাস হয় ইচ এন্ড এভরি সাবজেক্ট আমার মাঝত স্পৃতি আছে তো প্রীতি কিমান বছৰৰ পৰা পঢ়ি আছে ইয়াতে মই 7 বছৰৰ পৰা পঢ়ি আছো 7 বছৰৰ পৰা ইয়াতে হয় হয় তুমি কিমান বছৰৰ পৰা পঢ়ি আছে ইয়াতে মই 5 বছৰৰ পৰা ওকে ওকে তো কোনোবাই 7 বছৰৰ পৰা কোনোবাই 5 বছৰৰ পৰা এনেকুৱাকে ইয়াত বিনা খৰচত পঢ়ি আছে কাৰণ এটো এটা সম্পূৰ্ণ অৰ্গেনাইজেচনৰ আণ্ডাৰত চলোৱা এখন স্কুল হয় আৰু এইখন স্কুলত মেটা টিচিং বুলি এটা মেথড ইউজ কৰা হয় য'ত ডাঙৰে সৰুক পঢ়াই হয় তাৰ বাবদ পইচা পায় ডাঙৰে ডাঙৰে মানে কেনেকুৱা সো ইয়াতে আমার কি হয় ডাঙর স্টুডেন্ট খিনি সরু স্টুডেন্ট খিনি পড়ায় তো ক্লাস 9 স্টুডেন্ট এটা ক্লাস 4 স্টুডেন্ট এটা পড়ায় তো তেও লোকৰ কাৰণে টোকেন আছে মানি থাকে সব স্কুল বাটা ক্লাসত তেও লোকে 30 ৰুপিস পাব পাৰে এটো 30 ৰুপিস তো কি হয় এটো ডেইলি মানে এটা এটা হেতো নিজ নিজ বেংক আইডি থাকে হে বেংক এটো তেও লোকে ডিপোজিট কৰে ডিপোজিট কৰে যেতিয়া পূজা হল বিহু হল কাৰণ তেও লোকৰ পেৰেন্টছ এফোর্ড কৰিব নহলে তেও লোকৰ নিডস বিলা তেও লোকে নিজে হে বস্তু খিনি পইচাটো উলা নিজৰ বস্তু খিনি কিনিব পাৰে আৰু কোনবা অনলাইন শপিং কৰিব লাগিলে আমি কিন্তু কেছ তো হ্যান্ড টু হ্যান্ড নিদি আচ্ছা ডাইৰেক্ট দোকানত দি দিয়ে যিকিনে হয় যিকিনে বা পেৰেণ্টছক সুধি লওঁ যে একচুৱেলি তেওঁলোকৰ নিড আছে নে সেই বস্তুটোৰ ওপৰত যে তেতিয়া পেৰেণ্টছে যে য়েছ ক'ব তেতিয়া আমি সেই পইচাটো হে দি দিওঁ টোটেল কিমান ষ্টুডেণ্ট আছে আমাৰ ইয়াত 110 ষ্টুডেণ্ট আছে আৰু এইখন স্কুল মানে অনলি কিতাপত নলেজ দিয়া স্কুল নহয় ইয়াত ধৰক কিছুমানক কাঠ মিস্ত্ৰীৰ কাম শিকায় কিছুমানক চিলাই মেচিন শিকায় ইয়াত এচক ইয়াত কাঠ মিস্ত্ৰীৰ কাম শিকাই আছে কাঠৰ কাম শিকোৱা হৈছে কিবা কাম এইবিলাক সব ষ্টুডেণ্টে বনোৱা টিচাৰৰ লগত লগ শিকি শিকাই কাম টেইলৰিং কৰে তেওঁলোকে কাৰ্পেণ্ট্ৰি কৰে কাঠৰ কাম তাৰপিছত লেণ্ডস্কেপিং কৰে এন চি চি কৰে মিউজিক শিকাওঁ আমি ফাৰ্ষ্ট এইডৰ ক্লাছ কৰোঁ আৰু ডগ এনিমেল চেণ্টাৰ আছে ডগ কেনেকৈ আমি টেক কেয়াৰ কৰিম ফিডিং কেনেকৈ কৰাম গোটেইখিনি বস্তু আমি ইয়াত শিকাওঁ সেইখিনি ভকেশ্যন কোৰ্চৰ আণ্ডাৰত পৰে আমাৰ এইখন স্কুলৰ আৰু এটা কথা আছে যে পৰীক্ষাবিলাক যেনেকৈ বেলেগ স্কুলত হাফ ইয়েৰলি হয় এনুৱেল হয় আমাৰ স্কুলত ইয়াত অলপ ডিফাৰেঞ্চ হয় সপ্তাহত আমি যিমানখিনি পঢ়িম সেইখিনি আমি এভৰি ফ্ৰাইডে ফ্ৰাইডে পৰীক্ষা দিম ওকে সেই পঢ়াখিনি যিখিনি তেওঁলোকে সেই ছটা এক্সামত 95তকৈ এভভ পাব তেওঁলোকৰ নেক্সট লেভেলৰ বুলি যাওঁ ইয়াৰ ল'ৰা ছোৱালীক দুটা চিষ্টেমত পইচা ইনকাম কৰে এটাটো হৈছে ডাঙৰে সৰুক পঢ়ায় আৰু এটা এই প্লাষ্টিকৰ বস্তু বনাই মানে কি কৰা হ'ব এইবিলাক এই প্লাষ্টিক কেপছখিনি আমি শ্ৰেডাৰত শ্ৰেড কৰি সৰু সৰু পিচ কৰি দিওঁ এনেকুৱা এনেকুৱাকৈ সৰু সৰু পিচ কৰি দিয়ে আৰু তাৰপিছত এই পিচটো কি কৰা তাৰপিছত এই পিচটো আমি ৱেট কৰি মল্ডছ আছে আমি মল্ডত সোমাই অ'ভেনত মেল্ট কৰি দিওঁ আচ্ছা এনেকুৱাকৈ অ'ভেনত এইটো গৰম কৰা হয় হা এনেকুৱা ষ্টিলৰ সিহঁত গৰম কৰি দিয়কচোন এইটো প্লাষ্টিকত নকৰে গৰম কৰাৰ পিছত এনেকুৱা আউটপুট ওলাই যদি এইটোত দিয়ে এইটোত দিলে আপোনাৰ এনেকুৱা হ'ব এইবিলাক ধৰক কুকুৰক খানা খোৱাৰ পৰা টাবৰ পৰা এইবিলাক কোনো কালাৰ ইউজ কৰা হোৱা নাই এইটো ধৰক যেনেকুৱা কালাৰ সপাতৰ কালাৰ ধৰক বিছলেৰীৰ কালাৰ যে নীলা থাকে তো নীলাৰ পৰা এইটো হৈছে এইটো হৈছে এনেকুৱাকৈ তাপ বনাব পৰা যায় এনেকুৱাকৈ তাপ বনাইছে এইবিলাক তাপ এইবিলাক ইয়াত বিক্ৰীও কৰিব পাৰি কিবা কৰিব পাৰি আৰু তাপটো কোনো কথা ইয়াত চব বস্তু বনাব পাৰি যেনেকুৱাকৈ ইয়াত কি ৰিং বনাব পাৰি এইবিলাক চাওক কি ৰিং এনেকুৱাকৈ বনাব পাৰি কি ৰিং তাৰপিছত আপোনাৰ এইফালে আহক তো এইখন স্কুলত ৰিচাৰ্জ নচলাই কি স্কুলত ৰিচাৰ্জ চলাব অক্সফৰ্ডে ইয়াত ল'ৰা ছোৱালী ইনকামো কৰিছে বস্তুও বনাইছে চব কৰিছে পাৰফেক্ট স্কুল ইমান প্ৰেক্টিকেল স্কুল মই দেখা নাছিলোঁ লেভেলৰ শিক্ষা বিনা পইচা ইয়াত দি থকা হৈছে আৰু এইবিলাক বেছিয়ে স্কুলখন মানে ৰান হৈ আছে মানে আৰু বৰ্তমান আমাৰ লগত আছে অলকা শৰ্মা বাইদেউ বাইদেৱে এই স্কুলখন স্থাপন কৰিছিল 2016 চনত তো বাইদেউ নলবাৰী সমষ্টিৰ আপুনি বিধায়ক আছিলে আৰু লগতে প্ৰফেচাৰো আছিলে আৰু বাইদেউ আৰু বাইদেউৰ ছোৱালী আৰু বাইদেউৰ জোঁৱাই আপোনাৰ জোঁৱাই আমেৰিকাত এতিয়া ইয়াতে থাকে হয় তো বহুতো অসমীয়া মানুহ আমেৰিকাত থাকে কিন্তু বাইদেৱে জোঁৱায়েকক আমেৰিকাৰ পৰা আনি ইয়াত থাকি দিছে আৰু এতিয়া বাইদেউ ছোৱালী আৰু জোঁৱাই এই তিনিজনে মিলি এখন এনেকুৱা স্কুল মই দেখালোৱে স্থাপন কৰিছে যিখন স্কুলত আনকি অক্সফৰ্ড ইউনিভাৰ্চিটিৰ পৰা ইণ্টাৰ্ণশ্বিপ কৰিবলৈ ইয়াত পঠায় তাৰপৰা ইয়াত পঠায় হয় আৰু ক'ৰ পৰা আহিছে ইয়াতে
আর মেইনলি আমার প্রিন্সটন ইউনিভার্সিটি আর অন্য বিভিন্ন বহু ইউনিভার্সিটির পরা আমার লগে যোগাযোগ করে আছে কিন্তু আমি ইন্টার্নস আনিলে আমার কি হয় তেওঁলোকক শিক্ষাব যাওঁতে আমার লড়া ছোৱালী আপনার বঞ্চিত হয়ে থাকে গতি এতিয়ালৈকে যেহেতু আমার স্কুল হল কিন্তু একটা কথা মানে জানাবলে পাই খুব সুখী হয়েছ যে আমার অক্ষর মডেলত কাম করব কারণে সরকারে আমার এশটা সরকারি স্কুলত কাম করব কারণে অনুমতি প্রদান করেছে আর একটা বস্তু মানে দেখাই দিছো ইন্টারভিউ মানে লই থাকার লগে লগে এয়া সব হরু হরু স্টুডেন্ট বিলাক গাড়ি আহিল আর হরু হরু স্টুডেন্ট বিলাকে হেল্প লই গল বস্তু অক্সফোর্ড ইউনিভার্সিটির পড়া এই স্কুলখনক গোল্ড স্ট্যান্ডার্ড অ্যাওয়ার্ড দিছে আচরিত কথা এইটো যে এই পৃথিবীর শ্রেষ্ঠ ইউনিভার্সিটির ভিতর এখন অক্সফোর্ড ইউনিভার্সিটি বলে ধরা হয় আর তার স্টুডেন্ট ইন্টার্নশিপ লবল শিকিবলে আমার অসমর এইখন স্কুলত আহে আর এইখন স্কুলক সন্মান প্রদান করেছে গোল্ড স্ট্যান্ডার্ড তো এইটো চাও গোল্ড স্ট্যান্ডার্ড অফিস মানে গোল্ড স্ট্যান্ডার্ড ইন্টার্নশিপ পোস্ট আর বহু স্টুডেন্টের মাজত এই ছোয়ালীজনী আইছিল অক্সফোর্ডের পড়া এই সুরজতর ঘরতে আসিলে আর ইয়াত মানে ইন্টার্নশিপ করেছিল লিওনি আসিলে বেলজিয়ামত অক্সফোর্ডত পড়ি আছে তো ইয়াতে ইন্টার্নশিপ করেছিল তিন সপ্তাহমান সুরজর ঘরতে আসিলে তো কি কম আর হলাই আইল স্কুলখনের পড়া স্কুল নহয় বেলেগ কিবা তো পারিলে এইবিলাক বস্তু শেয়ার করক আপনাদের যদি পারে এই মোর এই ভিডিওটা আজি হোয়াটসঅ্যাপ স্ট্যাটাসত একবার রাখি থই দিয়ক যে আমার অসমত এই লেভেলত কিবা এটা আছে।